ओके गाइस आज भिडिओ तो मैं बना आनंद मिश्रा सारों की कारण ट्रेन्सफार होती तार पास कि धुबुरीबी राइजे तहतक एर विचरा ना और नगावी राइजे क्यों तहतक हेरवाब विचरा ना और तहतर जन्म कत की मैं सकोख भिडिओ जाना गति के भिडिओ स्किप नक शेष लगे चाय थक गम पा I miss the days I wasn't afraid. Now I always have my guard up, hands on my face. I learned to cope with the pain. I know that people think I'm trying to get attention. Anand Mishra sarok mane মানুহে কিয় ইমান ভাল পায় তেওঁৰ প্ৰতি ইমান ক্ৰেজিনেছ কি কাৰণে মানুহৰ মই আপোনালোকে সকলোখিনি জনাই আছো ভিডিঅ'টো তাৰ আগতে ভিডিঅ' এই ক্লিপকেইটা চাই লওক তাৰপিছত আপোনালোকে গম পাব কি কাৰণে তেখেতক মানুহে ইমান ভাল পাইছে মানে এজন ৰিয়েল লাইফৰ হিৰো বুলি কি কাৰণে মানুহে ভাবি আছে চাওক ভিডিঅ'টো ओके गाइस तो আপোনালোকে আগৰ ভিডিঅ' ক্লিপকেইটা দেখি সাগে ভাবিছে এনুকা ৰিয়েল লাইফত আইপিএছ অফিচাৰ থাকে নেকি মানে একদম খসা ঘটনা হয় আৰু আপোনালোকে খসৰাছৰ আগতে এবিলাক দেখি আছিলে সাউথৰ সিনেমা বিলাকত মানে একদম ৰিয়েল লাইফৰ হিৰো নিচিনা এজন আইপিএছ অফিচাৰ আহিছে যিজন নাম হৈছে আপোনাৰ আনন্দ মিশ্ৰা আৰু মই তেখেতৰ বিষয়ে মানে ভিডিঅ'টো অলপ কৈ আছো আৰু তাৰ আগত মই কৈ আছো যে তেখেতে মানে গিটাৰ বজায় গান গায় বহুত ভাল পায় তাৰ বাদেও তেখেতে বাইক ৰাইড কৰি ভাল পায় মানে বাইক ৰাইডটো তেখেতৰ এটা পেছন হয় তো তেখেতৰ এতিয়া মই অলপ বায়োগ্ৰাফিৰ বিষয়ে আপোনালোকক জনাই আছো গতিকে ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে চাই থাকি গাইছ তেওঁৰ মানে বায়োগ্ৰাফিৰ বিষয়ে মই আপোনালোকক কৈ আছো তেখেতৰ জন্ম হৈছিলে 1 জুন 1981 আৰু তেখেতৰ কলিকতাতে জন্ম হৈছিলে কিন্তু তেখেতৰ অৰিজিনেল ঘৰ আছিলে বিহাৰৰ ভোজপুৰ নামৰ জিলাত কিন্তু তেখেত থাকিছিলে সৰুপাই কলিকতাতে কাৰণ তেখেতৰ দেউতাকে ইঞ্জিনিয়াৰ হিচাপে তাতে কাম কৰিছিলে কলিকতাতে সেইকাৰণে তেখেত সৰুপাই তাতে আছিলে আৰু তাৰপিছত তেখেতে আপোনাৰ পঢ়া শুনা তাতে কৰিলে আৰু পঢ়া শুনা কৰি পেলাই ৱেষ্ট বেংগল চৰকাৰৰ বাবে তেখেতে চিভিল ছাৰ্ভিচ হিচাপে তাতে কাম কৰিছিলে আৰু তাৰপিছত তেখেতে UPSC ক্লিয়াৰ কৰি পেলাই তেখেতৰ ফাৰ্ষ্ট পষ্টিং হৈছিলে মেঘালয়ত তো মেঘালয়তে তেখেতে ফাৰ্ষ্ট পষ্টিং হিচাপে কাম কৰিছিলে আৰু মেঘালয়ত কাম কৰাৰ পিছত তেখেতে তেনেকৈ অসমৰ যিকোনো জেগাত মানে যিকোনো জিলাতে তেখেতে কাম কৰিছিলে ফাৰ্ষ্ট চৰাইদেউ তাৰপিছত তেনেকৈ ক'ৰবাত ক'ৰবাত কৰিছিলে তাৰপিছত আপোনাৰ ধুবুৰীত আহিছিলে আৰু তাৰপিছতে আমাৰ নগাঁৱত তেখেতে এতিয়া IPS অফিচাৰ হিচাপে কাম কৰি আছে আৰু মোৰ ফালৰ পৰা ছাৰক মানে স্বাগতম জনাইছোঁ আমাৰ নগাঁৱৰ টাউনলৈ মানে নগাঁও জিলালৈ তো ছাৰে তাত যিখিনি কাম কৰিছিলে ধুবুৰীত মানে যিখিনি কাম কৰিছিলে ধুবুৰীবাসী ৰাইজে সেইকাৰণে তেখেতক বহুত ভাল পাইছিলে আৰু তেখেতৰ কি কাৰণে মানে ট্ৰেন্সফাৰ কেঞ্চেল কৰিবলৈ কৈছিলে মই আপোনালোকক কৈ আছোঁ চাওক ট্ৰেন্সফাৰ কেঞ্চেল কৰিব পৰা কাৰণটো হ'ল যেতিয়া এজন IPS অফিচাৰে মানে IPS অফিচাৰৰ কথা পিছত মই কৈ আছোঁ যেতিয়া আপুনি কিবা এটা ভাল কাম কৰিব মানুহৰ মনত যেতিয়া ভাল ভাৱটো আপোনাৰ মানে জন্ম হ'ব তেতিয়াই আপোনাক মানুহে বহুত ভাল পাব আৰু আপোনাৰ মানে আপুনি নাথাকাত মানুহে হয়তো বহুত দুখ কৰিব পাৰে ছেইম তেনেকুৱাও হৈছিলে আৰু তেখেতে মানে তাত ধুবুৰীত ইমানেই ভাল কাম কৰিছিলে বহুতখিনি ড্ৰাগছ মাফিয়াৰ লগতে বহুতখিনি চোৰাং চোৱাকো তেনেকৈ মানে এৰেষ্ট কৰিছিলে মানে বহুত কিছুমান এনেকুৱা ঘাটি উঠাইছিলে আৰু সেইকাৰণে ধুবুৰীবাসী ৰাইজে তেখেতক হেৰুৱাব বিচৰা নাছিলে তাৰ বাদেও তেখেতে ইয়ং জেনেৰেশ্যনক মানে ইমানেই উৎসাহ কৰিছিলে সেই ইয়ং জেনেৰেশ্যনবিলাকো তেখেতৰ মানে ট্ৰেন্সফাৰ কথাটো শুনি পেলাই বহুতে দুখ কৰিছিলে আৰু বহুতে ফেচবুক এটা লাইভত তেনেকৈ দেখিছিলোঁ পেজ এটাত বহুতে কান্দিছিলে আৰু সেইকাৰণে তেখেতৰ ট্ৰেন্সফাৰ হোৱা কথাটো শুনি পেলাই ধুবুৰীবাসী ৰাইজে মানে বহুত দুখিত হৈছে আৰু এইখিনিতে হয়তো আপোনালোকৰ মনত কিছুমান প্ৰশ্ন মানে উঠিব পাৰে যে কোন চনৰ পৰা কোন চনলৈকে তেখেতে ক'ত কি ছাৰ্ভিচ কৰিছিলে মই আপোনালোকক সেই সকলোখিনি জনাই আছোঁ তেখেতে 2005 চনৰ পৰা 2011 চনলৈকে ৱেষ্ট বেংগলত চিভিল ছাৰ্ভিচ হিচাপে কাম কৰিছিলে আৰু তাৰপিছত তেখেতে 2010 চনত UPSC কাৰণে এক্সাম দিছিলে কিন্তু 2011ত পাছ কৰিলে আৰু পাছ কৰাৰ পিছত তেখেতৰ ফাৰ্ষ্ট পষ্টিং হৈছিলে মেঘালয়তে আৰু কিন্তু তেখেত আছিলে 2011 বেটছৰ আছিলে UPSCৰ তো তাৰপিছত তেখেতে মেঘালয়ত পষ্টিং হ'ল মেঘালয়ত পষ্টিং হোৱাৰ পিছত তাত তেখেতে 2017 চনলৈকে মেঘালয়তে কাম কৰিলে তাৰপিছতে আমাৰ
নগাঁৱত মানে তাৰ আগতে আপোনাৰ চৰাইদেউ ধুবুৰীত তেনেকৈ কাম কৰিলে, তাৰ ধুবুৰীৰ পিছতে তেখেতে নগাঁৱত এতিয়া ট্ৰেঞ্চফাৰ হৈছে। আৰু তেখেতে মানে কিছুমান এনেকুৱা কাম কৰিছে মানে মানুহে তেখেতক কেতিয়াও বেয়া পাব নোৱাৰে, তাৰ কাৰণে তেখেতৰ মানে কি ক'ম আৰু তেখেতৰ যিটো গুণ সেই গুণটো মানুহে কেতিয়াও পাহৰিব পৰা নাই। সেইকাৰণে হয়তো ধুবুৰীবাসী ৰাইজে তেখেতৰ ট্ৰেঞ্চফাৰ হোৱাৰ কাৰণে বহুত দুখ কৰিছে। বাকী তেখেতৰ দেখিছেই আপোনালোকে ভিডিঅ' ক্লিপকেইটা, তেখেতে মানে পুলিচৰ চাকৰি বাদেও তেখেতে গান গাই ভাল পায়, গীটাৰ বজাই ভাল পায়, আনকি বাইক ৰাইড কৰি ভাল পায়। আৰু তেখেতৰো এটা চেনেল আছে, দেখিছে চেনেলটোত কিমান ধুনীয়া ধুনীয়া ভিডিঅ' বনাইছে। মানে ভাবিলে আচৰিত লাগে যে আপোনালোকে সদায় দেখি আছিলে যে এনেকুৱা কিছুমান কাহিনী মানে কিছুমান ভিডিঅ' চিনেমাত দেখি আছিলে আৰু সেয়া এতিয়া ৰিয়েল লাইফত হৈ আছে। তো মানে ইমানেই ভাল লগা হৈছে দেখি। আপোনালোকে গম পালেই মানে আনন্দ মিশ্ৰ ছাৰৰ কাৰণে মানুহবিলাক কিয় ইমান পাগল হৈ আছিলে আৰু ইমান মানে মানুহৰ ক্ৰেজিনেছটো কি কাৰণে মই আপোনালোকক ক'লোৱে। তেখেতে মানে যিখিনি কাম কৰি আহিছে ধুবুৰীত সেই কামখিনিৰ কাৰণে মানুহে হয়তো তেখেতক আজিও পাহৰিব পৰা নাই। আৰু ৰিচেণ্টলি তেখেত নগাঁৱত ট্ৰেঞ্চফাৰ হোৱাৰ পিছতেই এজন ড্ৰাগছৰ ব্যৱসায়ীক ধৰিলে। তো তাতো যেনেকৈ কাম কৰিছিলে ছাৰেও চাগে ইয়াত তেনেদৰে কাম কৰি আমাক সহায় কৰিব, বাকী ইয়ং জেনেৰেশ্যনক যেনেদৰে সহায় মানে উৎসাহ দিছিলে তো আশা কৰোঁ আমাকো ছাৰে এনেকৈ উৎসাহ দিব। বাকী মোৰ ভিডিঅ'টো যদি ভাল লাগিলে তেনেহ'লে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। আৰু শেষত মই ছাৰক আকৌ স্বাগতম জনাইছোঁ আমাৰ নগাঁও জিলালৈ। তো ভিডিঅ'টো আজিলৈ ইমানতে সামৰিলোঁ। Thank you.